Hello friends, welcome to your own channel RB Voice and Blogs. Homboria বিশেষ সমাধান অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মই ৰাতুলে আৰবি ভইচ এণ্ড ব্লগছলৈ। দেৰি নকৰি আমি আৰম্ভ কৰোঁ আমাৰ আজিৰ সমস্যাবোৰৰ কথা, মানে মই পোৱা অভিজ্ঞতাৰ পৰাহে আপোনালোকক এই সমস্যাবোৰ, আপোনালোকে পোৱা সমস্যাবোৰ যদি মই পাইছিলোঁ আৰু সেইবোৰহে মই আপোনালোকক জনাম এই অনুষ্ঠানটোৰ যোগেদি প্ৰতি সোমবাৰে। তো প্ৰথম সমস্যা এটা জনাইছে জয়া পায়েল, যদি মই চেনেলৰ নামটো শুদ্ধকৈ উচ্চাৰণ কৰিছোঁ। তেওঁ লিখিছে, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইউটিউবত ৱাটছ টাইম কমি থাকে কিয়। আচলতে ইউটিউবত ৱাটছ টাইম কমা আচলতে নকমে যদি আপুনি শুদ্ধ প্ৰচেছৰে আপোনাৰ ভিডিঅ'বোৰ চাইছে। কেতিয়াবা কি হয়, আমাৰ ইউটিউব ষ্টুডিঅ'ত তাত দেখায় 28 দিনৰ, আমি তাত 28 দিনৰ দেখালে লগে লগে, মই আগৰ ভিডিঅ'টো বহুতকেইটা ভিডিঅ'ত কৈছোঁ এই কথা যে লাষ্ট 28 দিনৰ দেখায়, মানে আপোনাৰ ধৰক 1 তাৰিখৰ পৰা 28 তাৰিখলৈ হে দেখাব 28 দিন, লগে লগে 29 তাৰিখ পোৱাৰ লগে লগে 1 তাৰিখটো কমি যাব, 1 তাৰিখৰটো বাদ হৈ 2 তাৰিখৰ পৰা 28 তাৰিখলৈ দেখাব, মানে 28 দিন লাষ্ট 28 দিন। তেনেকৈ ঠিক 365 দিন লাষ্ট 365 দিন লাইফ টাইম চাব আপুনি, চেক কৰি লাইফ টাইমটো আপোনাৰ কমিছে নেকি। যদি লাইফ টাইম কমিছে আপুনি গম পাব যে আপোনাৰ ভিডিঅ'বোৰ শুদ্ধ পথত চোৱা নাই, মানে লিংক শ্বেয়াৰ কৰি বা এনেকৈ যিয়ে নহওক, মানে ইউটিউবৰ যি টেকন'লজি আছে তাত সেইবোৰ সকলো গম পাই যায়। আপুনি টেকন'লজিটো চাই ল'ব, আপুনি লাইফ টাইমটো চেক কৰি চাব লাইফ টাইমটো আপোনাৰ কমিছে নে বাঢ়িছে। যদি লাইফ টাইমত কমিছে তেতিয়াহে আপোনাৰ গম পাব যে আপোনাৰ ৱাটছ টাইম কমিছে। যদি আপুনি লাষ্ট 25 ডেজ লাষ্ট 365 ডেজ এনেকৈ চালে আপুনি শুদ্ধটো গম নাপাব। মই ভাবোঁ ৱাটছ টাইম নকমে, আপোনাৰ চোৱাত হয়তো চেক কৰি চাব ভালকৈ যে আপোনাৰ লাষ্ট 28 দিনত কমিছে না লাষ্ট 7 ডেজ কমিছে না কি। তেতিয়াহ'লে আপোনাৰ লাষ্টৰ পিনে 8 দিনৰটোৱে দেখা পাব, লাষ্ট 365 দেখা পাব। তাৰপিছত আন এটা প্ৰশ্ন কৰিছে সমস্যা, তেখেত হৈছে চুমি চিম্পি ৱৰ্ল্ড। দাদা, মনিটাইজ নোহোৱাকৈ যে এড আহিয়ে এড চলে সেইটো কেনেকুৱা, মানে সেইটো এড চলিলে কি হ'ব। আচলতে ইউটিউবে এটা পলিচি নতুনকৈ 6 মাহমানৰ পৰা এইটো কৰিছিল, তেখেতসকলে মনিটাইজ নহ'লেও চেনেলত এড দিছে কিছুমান চেনেলত, কেতিয়াবা কিছুমান ভিডিঅ'ত, মানে তেওঁলোকৰ হয়তো এডবোৰ বহুত আহি গৈছে সেইমতে তেওঁলোকে প্ৰচাৰ কৰিব পৰা নাই, মানে মনিটাইজ হোৱা চেনেল অনুপাততকৈ হয়তো এড বেছি হৈছে আৰু তাৰ কাৰণে তেওঁলোকৰ এটা পলিচি এটা তেওঁলোকে কৈছিল যে আমাৰ এডবোৰ আমি মনিটাইজ নহ'লেও আমি চেনেলত মানে কি কৰিম, প্ৰচাৰ কৰিম, কিন্তু সেইটো ৰেভিনিউটো ক্ৰিয়েটৰজনে নাপাব। সেই এডৰ পৰা যিটো ৰেভিনিউ পাব, যিটো পইচা পাব, সেইটো তেওঁলোকেহে পাব, সেইটোৰ পৰা কিন্তু ক্ৰিয়েটৰজনৰ একো লাভ নাই। কিন্তু তথাপিও এটা ধৰক আপোনাৰ যেতিয়া ভিডিঅ' এটাত এড চলে তেতিয়া ভাল লাগে, এটা মনৰ এটা সন্তুষ্টি প্ৰকাশ হয় বা মনত বহুত এটা ভাল লাগি যায়, সেইটোৱে আপোনাৰ, তাত বাহিৰে বেলেগ একো লাভ নহয় আৰু এটা কি হয় আপুনি এটা উৎসাহ পাব। তাৰপিছত লিখিছে 24 লাইফষ্টাইল এছামে, যদি কোনোবা মোৰ ফ্ৰেণ্ড হয় মই কিমান টাইমৰ পিছত বেক কৰিব লাগে জনাবচোন, আৰু ছাবস্ক্ৰাইববোৰ কিয় কমি গৈ থাকে। আচলতে আপোনাক যদি কোনোবাই ফ্ৰেণ্ড কৰে, আপুনি যদি ফ্ৰেণ্ডজনক বেক কৰে, আচলতে প্ৰথম কথা হৈছে যে ভিডিঅ'টো সম্পূৰ্ণ চাব লাগে। ভিডিঅ'টো সম্পূৰ্ণ সেইটো কোনো কথা নাই যে মই এতিয়া কৰিম পিছত কৰিম 24 ঘণ্টা পিছত কৰিম, আচলতে আপুনি এসপ্তাহ পিছত কৰিব, আপুনি যদি ভিডিঅ' নাচাকৈ এনেই ছাবস্ক্ৰাইব কৰি দিয়ে এইটো আন হৈ যোৱাৰ সম্ভাৱনাই বেছি 99%। আৰু সেই তাকে নকৰি আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাওক, ভিডিঅ'টো চাই ভিডিঅ'টো লাইক কৰক, ভিডিঅ'টোৰ ওপৰত কমেণ্ট কৰক আৰু ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক, মানে চেনেলটো ছাবস্ক্ৰাইব কৰক। এই প্ৰচেছত আপুনি আগুৱাই যাওক আৰু তেতিয়া আন হোৱাৰ সম্ভাৱনা নাথাকে। আৰু লিংকবোৰ ভিডিঅ'ৰ লিংকবোৰত নাযাব, লিংকবোৰ চেণ্ড কৰি সেনেকৈ ছাবস্ক্ৰাইব নকৰাব। আপোনালোকে শুদ্ধ পথত যাওক, ভিডিঅ' চাওক, একদম ইউটিউবত যাই চাওক ভিডিঅ'টো, ভিডিঅ'টো চাই পেলাই ছাবস্ক্ৰাইব কৰক, তেতিয়া আৰু আন হোৱাৰ সম্ভাৱনা নাথাকে যদি চেনেলটো মানে একটিভ চেনেল হয়। আচলতে কিছুমান ডেড চেনেল থাকে, ধৰক কোনোবাই কি কৰে এটা মোবাইলৰ পৰা 10-20টা আইডি কৰি লৈছে, কৰি লৈ পেলাই ছাবস্ক্ৰাইব কৰিছে, সেইবোৰ আইডিৰ ভৰসা নাই। আপুনি যিটোতে একটিভ হৈ থাকে সেইটোৰে আপুনি ছাবস্ক্ৰাইব কৰক আৰু তেতিয়া সেই ছাবস্ক্ৰাইবৰ থাকি যাব। আৰু আন হয় যদি এটা জিমেইল আইডি 1 বছৰ ব্যৱহাৰ নহয় তেতিয়া সেইটো আন কৰি দিয়ে ইউটিউবে, তেওঁলোকে এইবোৰ নতুন নতুনকৈ প্ৰচেছ কৰি আছে।
তারপর আন একটা প্রশ্ন কল্পিতা ক্রিয়েটিভ কর্নার, তেখেতে লিখিছে মোর চ্যানেলটো এটা আর্ট ক্রাফট চ্যানেল হয় কিন্তু সেকশন দিলে কোনটো সেকশন দিলে ভাল হব, পিপুল এন্ড ব্লগ এন্টারটেইনমেন্ট এডুকেশন জনাবসন। আসলে এখেতে কি কৈছে যে তেখেতৰ কাফ চ্যানেল, তেখেতে মানে আপনি এটা কাম করব, আপনার কোনটো ভিডিও আপনি এতিয়ালৈকে যিমানটা ভিডিও দিছে তার ভিতর কোনটো ভিডিও বেশিকৈ চলিছে আর কোনটো ভিডিওর পৰা আপনি সাবস্ক্রাইব পাইছে চাব পাৰে ইউটিউবত, ইউটিউব ষ্টুডিওত, যে আপনি এইটো ভিডিওর পৰা কিমানটা সাবস্ক্রাইব পাইছে, মানে ইমান তারিখের পৰা ইমান তারিখলৈ কোনটো ভিডিও দিছিল, কোনটো কিমান সময় চলিছে, যিটোৰ ওপৰত আপনার যিটো ভিডিও আপনার দর্শকে বেশি ভাল পাইছে বেশি চলিছে আপনি সেইটোর উপর করব, কারণ তেতিয়া আপনি জানিব যে দর্শকে মোরপরা এনেকুৱাহে বিচাৰিছে, তেতিয়া আপনি আগবাড়ি যাব পাৰিব। আর আপনার যেহেতু এটা হাতৰ সুন্দর কলা আছে আর সেই কলাটোর উপরতে মই ভাবো আপনি ভিডিও দিয়ে আরম্ভ করক, কারণ সেইটোর উপর আপনি নিখুঁতভাবে ভিডিও পাব আর মানুষে সেইটোর পৰা শিকিব পাৰিব আর মানুষে শিকিলে নিশ্চয় আপনার আকোৱালি লব। তারপর কৈছে ভাস্কর ব্লগস এন্ড টেকনোলজি, তেখেতে লিখেছে বর্তমান আপনার ফেভারেট এসামিস ইউটিউব চ্যানেল কোনটো, যেটার পর আপনি নিজের ভিডিও খিনি অলপ ডেভেলপ করার প্রেরণা পাইছে জনাব। আসলতে মোর ফেভারেট বলে গেলে মানে ঠিক একটা চ্যানেলের নাম পাব নিম, কারণ বহুত বহুতে চাও, পুরনিও চাও, একদম অসমীয় চ্যানেল একদম আপনার ভাঙা টিভির পর মানে একদম একদম নতুন যত মানে দশটা সাবস্ক্রাইবার পাইছে মানে সেইবরকে চাও, আর সেইবরের কোনটোর কি ভাল লাগে মোর আসলতে মানে সেইটো লক্ষ্য করো যে মোর এই ভাল লাগিছে, মই ভাল লগাখিনি জি বাই বাই।